So আজিৰ এই ভিডিওতে আমি হুইটস্টোন ব্ৰিজ টপিকটো পঢ়িম আৰু ইয়াতে যেটো হুইটস্টোন ব্ৰিজৰ ডেৰিভেশন হেতু চাম ওকে সো ডেৰিভেশনটো কি হয় আমি উলিয়াব কি গৈ আছো একচুয়ালি কি 1/r1/r2 is equal to r3 divided by r4 ওকে তাৰ মানে এটো এটা ৰেশিও হুইটস্টোন ব্ৰিজত এই ৰেশিওটো পাম আমি আৰু কোৰ পৰা কেনেকৈ হিল এই ৰেশিওটো আমি ডিৰাইভ কৰিব গৈ আছো আজি ওকে একচুয়ালি হুইটস্টোন ব্ৰিজ দুটা টাইপৰ থাকে এটা হৈছে ব্যালেন্সড হুইটস্টোন ব্ৰিজ ব্যালেন্সড Wheatstone bridge আৰু এটা হৈছে unbalanced Wheatstone bridge okay unbalanced Wheatstone bridge এটা ব্যালেন্স শব্দটোৰ মিনিং কি হয় ব্যালেন্স মানে ইয়াতে আমি কম যে পটেনশিয়াল টু সেম থাকিব আমি ইয়াতে কম যে পটেনশিয়াল সেম থাকিব কি হয় মিনিং বোৰ বুজিম বাৰু তো সেম পটেনশিয়াল হ'ব আৰু ইয়াতে কাৰেন্টৰ ভ্যালুটো 0 হ'ব ওকে আৰু ইয়াতে কি হ'ব পটেনশিয়াল টু বেলেগ বেলেগ হ'ব ডিফাৰেন্ট পটেনশিয়াল হ'ব পটেনশিয়াল টু ডিফাৰেন্ট হ'ব আৰু আমি কব পাৰো ইয়াতে কাৰেন্টৰ ভ্যালুটো 0 নহয় ওকে ইয়াৰ মিনিং টো কি হয় আমি বুজিম একচুয়ালি হুইটস্টোন ব্ৰিজ মানে আমি এনেকে সিম্পল এটা ডায়াগ্ৰাম ড্ৰ কৰিলো তো এটো এটা ৰেজিস্ট্যান্স তাৰ পিছত এনেকে আৰু এটা ৰেজিস্ট্যান্স আছে ওকে তাৰ পিছত ইয়াতে এটা ৰেজিস্ট্যান্স আছে তাৰ পিছত ইয়াতে এনেকে এটা ৰেজিস্ট্যান্স আছে ওকে তো ইপিনে মাজৰে এডাল ওয়্যাৰ আছে আৰু ওয়্যাৰডাল থাকিবতে গ্যালভানোমিটাৰ ওকে এটা গ্যালভানোমিটাৰটোৰ কাম কি হয় কাৰেন্টটো মেজাৰ কৰি দিব কাৰেন্ট কিমান আছে ঠিক আছে তো বেসিক্যালি ইয়াটা কাৰেন্ট মেজাৰ কৰা ডিভাইস তো এই কাৰেন্টটো মেজাৰ কৰি দিব ইয়াৰ মাজৰে কিমান কাৰেন্ট ফ্লো হৈ আছে তাৰ পিছত এনেকে আমি ব্যাটাৰি এটা লগাব লাগিব তেতিয়াহে কাৰেন্ট ফ্লো হ'ব তো ব্যাটাৰি লগাই দিলো এনেকে সিম্পল ওকে এটা ইয়াৰ যোনটো ৰেজিস্ট্যান্স এই ৰেজিস্ট্যান্সটো কলো R1 বুলি ইয়াৰটোক লেটছে আমি R2 বুলি কলো এটোক আমি লেটছে R3 বুলি কলো যি কোৱাৰ কথা নাই এটোক R4 বুলি কলো ওকে এটোক R2 বুলি কব পারে এটোক R3 বুলি কব পারে এক কথা নাই একো প্ৰবলেম নাই খালি ৰুলবোৰ ভালকে ফলো কৰিলে হল ইট ইজ ওয়াক হুইটস্টোন ব্ৰিজ এই বস্তুটোত আমি এটো ডিৰাইভ কৰিব কাৰণে আমি এটা কনসেপ্ট জানিব লাগিব যেটো আমি চাইছো কিৰচফছ ল ওকে তো কিৰচফছ ল কি কয় আসলতে কিৰচফছ ল দুটা টাইপৰ মই জাস্ট ৰিকল কৰাই দিছো এটা হল KCL আনটো হল KVL ওকে তো KCL কি কয় যে যদি এনেকে এটা জাংশন থাকে এটো এটা জাংশন ধৰা তো ইপিনে কারেন্ট আহি আছে I1 কারেন্ট ইপিনে পাই যায় আছে লেটস সে I2 কারেন্ট তো ইপিনে কিমান কারেন্ট ওলাব লেটস সে I3 তো আমি কব পাৰো জাংশনটো যিমান কারেন্ট সোমাইছে it means I1 plus I2 সোমাইছে জাংশনটো that will be equal to কিমান ওলাইছে তো I3 কারেন্ট ওলাইছে এটো হল KCL মানে কারেন্টটো আমি ড্ৰ কৰিলো তাৰ পিছত KVL মানে কি হয় KVL মানে কিৰচফছ ভোল্টেজ ল যাক আমি লুপ ৰুল বুলিও কও হেতুৱে কি কয় যে পটেনশিয়াল ডিফাৰেন্স around a loop is equal to 0 এটো কলে আমাক KVL তো এর মিনিং টো কি হয় লেটস সে এনেকে এটা ৰেজিস্ট্যান্স আছে এনেকে এটা ব্যাটাৰি লৈছা তাৰ পিছত এটোত ব্যাটাৰিত ভোল্টেজ V আছে ইয়াতে ভোল্টেজ কিমান থাকিব আমি জানো ওহমছ ল V is equal to IR তো ভোল্টেজ মানে কারেন্ট ইনটু ৰেজিস্ট্যান্স তো এটা কারেন্ট কিবা এটা ফ্লো হৈ আছে I কারেন্ট এনেকে যায় আছে তো এটা ৰেজিস্ট্যান্স আছে লেটস সে R তো এটা ভোল্টেজ কিমান হ'ব বা পটেনশিয়াল কিমান হ'ব দ্যাট ইজ কারেন্ট ইনটু ৰেজিস্ট্যান্স IR বুলি কবা পটেনশিয়াল ওকে ইজি তো কিৰচফে কি কলে যে এই যেটো পটেনশিয়াল ইয়াতে আছে টোটাল পটেনশিয়াল কিমান হ'ব 0 হ'ব আৰু এই বস্তুটো এনেকে কলে যে আমাক একচুয়ালি এটা লুপ ড্ৰ কৰিব দিছে ইয়াতে আমাক এটা লুপ ড্ৰ কৰিব কলে কোনে কিৰচফে আৰু এই লুপটোত আমি খোজ কাৰিম এনেকে ভাবা এনেকে যায় আছে যেনেকে যোৱা ক্লকৱাইজ যাব পাৰে এন্টি ক্লকৱাইজ যাব পাৰে তোমাৰ কথা যেনেকে যোৱা তোমাৰ ইচ্ছা খালি ৰুলটো ফলো কৰিবা ওকে হেতু তোমাৰ ইচ্ছা নহয় ৰুলটো কিৰচফৰ ইচ্ছা মতে ফলো কৰিব লাগিব তেতিয়া চোৱা ইয়াতে যে আমি লুপটো বনালো যেতিয়া আমি ইয়াৰ পৰা লেটছে খোজ কাৰিব ষ্টাৰ্ট কৰিলো ওকে তো ইয়াৰ পৰা যেতে খোজ কাৰিম তেতে কি হ'ব ইয়াক লগ পাম মানে দুটা পটেনশিয়াল লগ পাম ইয়াতে পটেনশিয়াল লগ পাম সো টোটাল পটেনশিয়াল কিমান হ'ব হেতু আমাক কলে 0 বুলি তো ইয়াতে পটেনশিয়াল কিমান আছে I into R আছে আৰু ইয়াতে পটেনশিয়াল ব্যাটাৰিত V আছে আৰু হেতুকে ইকুৱেল টু 0 বুলি গলে এটা পইণ্টটো আহিল ইয়াতে প্লাস লিখিবানে মাইনাস ইয়াতে প্লাস লিখিবানে মাইনাস ওকে তো হেতুৰ কাৰণে কিৰচফে কলে সাইন কনভেনশনটো চাই লোৱা ওকে তো সাইন কনভেনশনটো যেটো হয় হেতু আমি অলপমান আৰু বুজিলো হয়নে কনভেনশন ৰিক্যাপ হৈ যাব তোমালোকৰ তো সাইন কনভেনশনে কি কয় যদি এটা ব্যাটাৰি থাকে এনেকে সাপোজ ব্যাটাৰিত পটেনশিয়ালটো V আছে এটো প্লাসত হ'বনে মাইনাসত লবা হেতুৰ কাৰণে আমি কি কৰিম সাইন কনভেনশনত কি চাম যে ব্যাটাৰিৰ যদি আমি নেগেটিভ এডাল নেগেটিভ ন আৰু এডাল পজিটিভ যদি আমি নেগেটিভ টু পজিটিভ মুভ কৰো মানে লুপৰ দিশটো যদি এটা ব্যাটাৰিত দেখিছে না লুপৰ দিশটো নেগেটিভ টু পজিটিভ হৈছে তো আমি যদি নেগেটিভ টু পজিটিভ মুভ কৰো এটো লুপৰ ডাইৰেকশন তো ইন দ্যাট কেস আমি ইয়াৰে যেটো পটেনশিয়াল হ'ব হেতু আমি V বুলি কলো আৰু এই পটেনশিয়ালটো আমি পজিটিভত লব লাগিব ওকে যদি আমি ইয়াৰ উলুটা কৰো মানে মই কব বিচাৰিছো যদি এটো নেগেটিভ আৰু এটো পজিটিভ ওকে তো যদি মই উল্টাকে হ মানে পজিটিভ টু নেগেটিভ আহো তেতিয়া আমি কি বুলি কম ইয়াৰ পটেনশিয়ালটো মাইনাসত লিখিব লাগিব এটো ৰুল বুলি কলে আমাক তাৰ পিছত
আৰু এটা কি ক'লে কিয় হয় সেইটো চাই লোৱা একেলগে নেকি তো এনেকৈ গৈ আছা মানে এই যিটো টাৰ্মিনেল মানে নিগেটিভ টাৰ্মিনেলটো প্ৰথম লগ পাবা হয় নহয় এনেকৈ যাওঁতে প্ৰথম লগ পাবা তো এইটো ইনিচিয়েল হ'ব আৰু এইটো ফাইনেল হ'ব এনেকৈ ক'লা আৰু ইয়াতে নেগেটিভডাল অলৱেজ ল' পটেঞ্চিয়েলত থাকিব আৰু পজিটিভডাল অলৱেজ হাই পটেঞ্চিয়েল থাকিব হাই মানে বেছি পটেঞ্চিয়েল ল' মানে কম পটেঞ্চিয়েল তো আমি কি কৰোঁ ইয়াতে পটেঞ্চিয়েল ডিফাৰেঞ্চ ভি ৰাইট তো এই পটেঞ্চিয়েল ডিফাৰেঞ্চটো কিমান হ'ব সেইটোৰ কাৰণে আমি কি কৰিম অলৱেজ ফাইনেলৰ পৰা ইনিচিয়েল মাইনাছ কৰিম তো ফাইনেল মাইনাছ ইনিচিয়েল কৰিলে ফাইনেলত কি আছে হাই পটেঞ্চিয়েল ইনিচিয়েলত আছে ল' পটেঞ্চিয়েল তো হাই মানে বেছি লেটছে 10 বুলি ধৰা ল' মানে কম লেটছে 5 বুলি ধৰা তো আনচাৰ কি পাবা +5 পাবা তো বেছিকেলি প্লাছত পাবা বেছিৰ পৰা কম মাইনাছ কৰিলে হাইটো ল' মাইনাছ কৰিলে আমি কি পাম প্লাছত পাম সেইকাৰণে প্লাছ লিখিছোঁ সিমিলাৰলি ইয়াতে চোৱা এইটো লম্বাডাল কি হ'ব হাই পটেঞ্চিয়েল এইটো ল' পটেঞ্চিয়েল হ'ব এনেকৈ আহি আছে মানে এইটো ইনিচিয়েল পইণ্ট হ'ব তোমাৰ কাৰণে আৰু এইটো ফাইনেল পইণ্ট হ'ব যাক আগতে লগ পোৱা আৰম্ভণিত লগ পোৱা সেইটো ইনিচিয়েল পইণ্ট চ' এই কেছটোত আমি কি কৰিম ফাইনেল মাইনাছ ইনিচিয়েল মানে ল' মাইনাছ হাই কৰিম কমৰ পৰাই বেছি মাইনাছ কৰিলে কি পাম আমি মাইনাছত পাম আনচাৰটো অ'কে তো সেইকাৰণে নিগেটিভত লিখিম ইয়াৰে পটেঞ্চিয়েলটো তাৰপিছত ক'লে ৰেজিষ্টেঞ্চৰ কেছত কেনেকৈ চাবা বেটাৰীটো আমি নিগেটিভ পজিটিভ চালোঁ কোনফালে কেনেকৈ গৈছোঁ নিগেটিভৰ পৰা পজিটিভ গৈছোঁ নে পজিটিভৰ পৰা নিগেটিভত আহিছোঁ সেই বস্তুটো চালোঁ কিন্তু ইয়াতে ৰেজিষ্টেঞ্চত পটেঞ্চিয়েলটোৰ কাৰণে আমি সেই বস্তুটো সেনেকৈ চাব নোৱাৰোঁ আমি কেনেকৈ চাম কাৰেণ্টৰ ডাইৰেকশ্যনটো চাম যদি আমি কাৰেণ্টৰ দিশত যাওঁ তেতিয়া ইয়াৰ পটেঞ্চিয়েলটো কিহত ল'ম আমি নিগেটিভত ল'ম আৰু যদি আমি কাৰেণ্টৰ অপজিট দিশত যাওঁ কাৰেণ্ট এনেকৈ যাই আছে এইটো কাৰেণ্ট যাই আছে তো আমি যদি কাৰেণ্টৰ বিপৰীত দিশত আহোঁ তেতিয়া আমি ইয়াৰ পটেঞ্চিয়েলটো পজিটিভত ল'ব লাগিব অ'কে এইখিনি বুজি পালোঁ এতিয়া চোৱা এই কেছটোত কিয় এনেকুৱা হয় বিকজ তুমি এই যোনটো কনচেপ্ট কাৰেণ্ট ক'ৰ পৰা ক'লৈ ফ্ল' হয় অলৱেজ হাই পটেঞ্চিয়েলৰ পৰা ল' পটেঞ্চিয়েললৈকে ফ্ল' হ'ব কাৰেণ্ট তো কাৰেণ্ট এনেকৈ যাই আছে মানে এই পইণ্টটো হাই পটেঞ্চিয়েলত আছে এইটো ল' পটেঞ্চিয়েলত আছে তো ইয়াতে যদি চোৱা এনেকৈ গৈ আছা তুমি তো ইট মিনছ এইটো তোমাৰ কাৰণে ইনিচিয়েল পইণ্ট এইটো হ'ল ফাইনেল পইণ্ট তো ইয়াতো ফাইনেল মাইনাছ ইনিচিয়েল কৰিবা মানে ল' মাইনাছ হাই কৰিবা অ'কে ল' মাইনাছ হাই কৰিলে আমি মাইনাছত পাম ল' মানে কম কমৰ পৰাই বেছিক মাইনাছ কৰিলে মাইনাছত পাম আনচাৰটো সেইকাৰণে ইয়াৰ পটেঞ্চিয়েলটো মাইনাছত লিখোঁ ইয়াতে কি হ'ব এনেকৈ আছে ন এই পইণ্টটো হাই পটেঞ্চিয়েল হ'ব কাৰণ কাৰেণ্ট হাইটো ল' ফ্ল' হ'ব তাৰপিছত তুমি এনেকৈ আহি আছা এইটো তুমি এনেকৈ আহি আছা তো এনেকৈ অহা মানে তোমাৰ কাৰণে এই পইণ্টটো ইনিচিয়েল পইণ্ট আৰু এইটো ফাইনেল পইণ্ট হ'ব তো আমি ইয়াতে ফাইনেল মাইনাছ ইনিচিয়েল কৰিম মানে হাই মাইনাছ ল' কৰিম হাই মাইনাছ ল' কৰিলে প্লাছত আহিব তো সেইকাৰণে প্লাছ লিখিছোঁ এইটোৱে কনচেপ্টটো তো এইখিনি বস্তু ইয়াতে এপ্লাই কৰিব লাগিব তেতিয়া বঢ়িয়াকৈ এই ৰেচিঅ'টো আমি পাই যাম তো বেছিকেলি ইয়াতে আমি কি কৰিম কি এপ্লাই কৰিম কিৰ্চফছ ল' এপ্লাই কৰিম এই ৰেচিঅ'টোৰ কাৰণে অ'কে তো কিৰ্চফছ ল' এপ্লাই কৰিবৰ কাৰণে ফাৰ্ষ্ট আমি কৰিব লাগিব KCL আৰু ইয়াতে চোৱা সেইকাৰণে আমি কি লিখিম এইটো কাৰেণ্টৰ দিশটোত এইটোত গৈ আছে ন কাৰেণ্টৰ দিশত যাই আছে কাৰেণ্টৰ দিশত গ'লে পটেঞ্চিয়েলটো আমি ইয়াৰে পটেঞ্চিয়েলটো কি লিখিম মাইনাছ বুলি লিখিম তাৰপিছত ইয়াতে বেটাৰী নিগেটিভ এইটো পজিটিভ এইটোতো আমি বেটাৰী নিগেটিভ টু পজিটিভ আহি আছোঁ তো ইট মিনছ ইয়াৰে পটেঞ্চিয়েলটো ভিটো আমি প্লাছত লিখিব লাগিব ঠিক আছে চ' এইটোৱে আমি এনেকৈ ৰুলটো এপ্লাই কৰিব লাগিব আৰু ইয়াতে ৰেজিষ্টেঞ্চৰ কেছত আমি কাৰেণ্টৰ দিশটো চাম বেটাৰী কেছত আমি চাম নিগেটিভৰ পৰা পজিটিভ যাই আছোঁ নে পজিটিভ টু নিগেটিভ যাই আছোঁ ইজি চ' এই কেছটোত চোৱা এনেকৈ লেটছে বেটাৰীটোত পটেঞ্চিয়েল ভি আছে ইয়াৰ পৰা কাৰেণ্ট ওলাইছে কিমান কাৰেণ্ট আই কাৰেণ্ট তো এনেকৈ আই কাৰেণ্ট ওলাইছে তো এই আই কাৰেণ্টটো ইপিনে অলপমান যাব কিমান যাব আমি নাজানো I1 বুলি ক'লোঁ ইপিনে কিমান গৈছে আমি নাজানো I মাইনাছ I1 বুলি কৈ দিব পাৰোঁ ইপিনে কিমান কাৰেণ্ট গৈছে I মাইনাছ I1 বুলি কৈ দিলোঁ অ'কে বা I2 বুলিও ক'ব পাৰে একো কথা নাই তো এটা আমি ক'লোঁ যে আই কাৰেণ্টৰ I1 ইপিনে গ'ল আৰু I মাইনাছ I1 বাকীখিনি ৰৈ গ'ল যিখিনি সেইখিনি ইপিনে আহিল তো এতিয়া I1 কাৰেণ্ট এনেকৈ যাই আছে হয় নহয় তো এনেকৈ I1 কাৰেণ্ট যাই আছে যাব দিয়া বঢ়িয়া তাৰপিছত এই I1 কাৰেণ্টটোৰ অলপমান ইপিনে গ'ল কিমান গ'ল আমি নাজানো অ'কে চ' আমি ধৰি ল'লোঁ ইপিনে কিমান কাৰেণ্ট গ'ল I2 কাৰেণ্ট গ'ল এনেকৈ আমি ধৰি ল'লোঁ ঠিক আছে তাৰপিছত ইপিনে কিমান কাৰেণ্ট আহিব ইপিনে গেলভেনোমিটাৰৰ কাৰেণ্ট হয় নহয় তো এইটোক IG কাৰেণ্ট বুলি কৈ দিওঁ এটা কাম কৰোঁ I1 কাৰেণ্টৰ অলপমান ইপিনে আহিল কিমান IG কাৰেণ্ট গেলভেনোমিটাৰ থ্ৰু দি অহা কাৰণে আমি IG বুলি লিখিলোঁ অ'কে আৰু বাকী কিমান হ'ল বাকীখিনি হ'ল I1 মাইনাছ IG তো এই কাৰেণ্টখিনি কোনপিনে যাব সেই ৰাস্তাটোদি বঢ়িয়াকৈ গুচি গ'ল এতিয়া নেক্সট ষ্টেপটো ভালকৈ মন কৰা আমি চাব গৈ আছোঁ এই ৰিলেশ্যনটো তো এই ৰিলেশ্যনটো কাৰ কাৰণে পাম হুইটষ্টন ব্ৰিজৰ কাৰণে যোনটো বেলেঞ্চ কেছ হ'ব সেইটোৰ কাৰণে পাম অ'কে চ' বেলেঞ্চ যদি হয় হুইটষ্টন ব্ৰিজটো তেতিয়া কি হ'ব এই ৰিলেশ্যনটো পাম এতিয়া বেলেঞ্চ শব্দটোৰ মিনিং কি হয় পটেঞ্চিয়েল ছেম মানে ক'ত হ'ব পটেঞ্চিয়েল ছেম এই যিটো পইণ্ট ইয়াতে পটেঞ্চিয়েল কিবা এটা থাকিব এইটোক আমি এ পইণ্ট বুলি ক'লোঁ তো ইয়াতে পটেঞ্চিয়েল আমি VA বুলি ক'লোঁ আৰু এইটোক B পইণ্ট বুলি ক'লোঁ ইয়াতে পটেঞ্চিয়েলটোক আমি VB বুলি ক'লোঁ চ' যদি VA ইকুৱেল টু VB হয় পটেঞ্চিয়েল যদি ছেম থাকে তেতিয়া কাৰেণ্ট ফ্ল' নহয় কাৰেণ্ট কেতিয়া ফ্ল' হ'ব যেতিয়া হাই পটেঞ্চিয়েল থাকিব আৰু ল' পটেঞ্চিয়েল থাকিব তো হাইৰ পৰা ল' পটেঞ্চিয়েললৈকে কাৰেণ্ট ফ্ল' হ'ব যদি ইয়াতে পটেঞ্চিয়েল ছাপ'জ বেছি থাকে ইয়াতে কম থাকে তেতিয়া পিনে কাৰেণ্টটো ফ্ল' হ'ব যদি ইয়াতে বেছি থাকে পটেঞ্চিয়েল আৰু ইয়াতে কম থাকে তেতিয়া কাৰেণ্টটো এনেকৈ ফ্ল' হ'ব যদি ইয়াতে সমান আৰু ইয়াতেও সমান পটেঞ্চিয়েল থাকে
সেম পটেনশিয়াল থাকিলে কারেন্ট ইফালৰ পাও নাহে ইফালৰ পাই নাযায় ওকে সো ইট মিন্স আমি কম যে ব্যালেন্সড হৈ আছে কারেন্টটো ইফালে যাব নোৱাৰে সো ইট মিন্স আমি এনেকৈ ক'ব পাৰো নে গ্যালভেনোমিটাৰৰ মাজেৰে কারেন্টটো 0 হ'ব কেতিয়া যেতিয়া ব্যালেন্স কেস হ'ব আনব্যালেন্স কেস মানে কি হ'ব কারেন্টটো ইয়াতে 0 নহয় হয়নে তো আমাক আনব্যালেন্স কেসটো দৰকাৰ নাই আমাক লাগে ব্যালেন্স কেসটো যত এই ৰিলেশনটো পাম আমি আৰু এটো আমি ডিৰাইভ কৰিব গৈছো সো তাৰ কাৰণে আমি কি কৰিলো ইয়াতে পটেনশিয়ালটো সেম বুলি ধৰিলো ওকে কিয় ধৰিলো কাৰণ ব্যালেন্স কেস আছে তো ব্যালেন্স মানে পটেনশিয়াল ইয়াতে আৰু ইয়াতে সেম থাকিব লাগিব তো ব্যালেন্স মানে মন ৰাখিবা পটেনশিয়াল সেম থাকিব ওকে তো ইট মিন্স কারেন্ট ফ্লো নহয় পিনে তো যদি পিনে কারেন্ট ফ্লো নহয় তাৰ মানে গ্যালভেনোমিটাৰে কারেন্ট নেদেখায় আৰু এই কারেন্টটোক আইজিটোক আমি 0 বুলি ক'ব পাৰো এটা যদি কারেন্টটো 0 হৈ যায় তেতিয়া আমি অলপমান বস্তুটো মডিফাই কৰিব পাৰো সিম্পল এনেকৈ ৰাখা আৰু তো আই কারেন্ট ইপিনে গৈ আছে ইয়াৰ পৰা i1 ইপিনে গল তাৰ পিছত i - i1 ইপিনে গল এই i1 কারেন্ট খিনি এনেকৈ যাব যাই মিলি ইপিনে তো একো নাই কারেন্ট যদি ইপিনে কারেন্ট নাই তেনে স্থলত আমি কি কৰিম ইয়াতে কারেন্টক i1 বুলি লিখি দিম তো i1 কারেন্ট এনেকে গুছি যাব ইপিনে নাহে কিয় নাহে কাৰণ ইয়াতে আৰু ইয়াতে পটেনশিয়াল সেম বুলি আমি কনসিডাৰ কৰিছো কাৰণ আমি পঢ়ি আছো ব্যালেন্স হুইটস্টোন ব্ৰিজ ওকে সো এইটোৱে ডিৰাইভ কৰিব দিয়ে তোমালোকক তো বেসিক্যালি এনেকে কারেন্টটো 0 বুলি ধৰি লবা আৰু এই i1 কারেন্টটো এনেকে আহি আছে ইপিনে পা কোন যাব i - i1 তো এনেকে যায় আছে i - 1 তাৰ পিছত ইয়াৰ ইপিনেটো যাব নোৱাৰে কারেন্ট নহয় তো ইট মিন্স আমি এনেকে ক'ব পাৰো যে i - i1 কারেন্ট ইপিনে এনেকে গুছি যাব যাই মিলি এতে লগ হ'ব দুয়ো ইপিনে পা আহি আছে i1 ইপিনে পা আহি আছে i - i1 তো দুয়ো লগ হৈ কিমান কারেন্ট হ'ব i কারেন্ট হ'ব i1 কাটি যাব তো এনেকে i1 টো আহি ব্যাটাৰীত সোমাব তো ৰুল মতে কেসিএল মতে কি হয় কিৰচফে কৈছে যে ব্যাটাৰীৰ পৰা যিমান কারেন্ট ওলাব সিমানখিনি কারেন্ট ব্যাটাৰীত সোমাব লাগিব আমি হেতু দেখিছো তো ইট মিন্স কেসিএল টো কাৰেক্টলি বঢ়িয়াকে এপ্লাই হৈ গল এটা আমি নেক্সট চাব লাগে কেভিএল তো কেভিএলৰ কাৰণে আমি কি কৰিম ইয়াতে এনেকে লুপ এটা বনাম ওকে এটো লুপ রুল কেভিএল লুপ বনাই দিলো তো এই লুপটো তুমি এনেকে খোজ কাৰিবা এনেকে লুপটোত খোজ কাৰিবা যেনেকে যোৱা ক্লকৱাইজ যোৱা এন্টি ক্লকৱাইজ যোৱা তোমাৰ ইচ্ছা তো যেতিয়া লুপটোত এনেকে যাবা যাওতে কাক লগ পাবা ইয়াক লগ পাবা সো ইয়াতে কিবা এটা পটেনশিয়াল থাকিব না তো এই পটেনশিয়ালটো কিমান হ'ব আমি জানো v = ir ওকে তো পটেনশিয়াল = কারেন্ট ইনটু রেজিস্ট্যান্স তো এটা কারেন্ট কিমান আছে i1 কারেন্ট আছে রেজিস্ট্যান্স কিমান আছে r1 আছে তো এটো হল পটেনশিয়াল এটা এই পটেনশিয়ালটো প্লাসত লিখিবা নে মাইনাসত লিখিবা তাৰ কাৰণে আমি চাম কাৰ দিশত যাই আছো কারেন্টৰ দিশত গৈ আছো তো কারেন্টৰ দিশত যদি যাও আমি পটেনশিয়ালটো কিহত লিখিম মাইনাসত লিখিম ওকে কারেন্টৰ দিশত গৈ আছো তাৰ পিছত ইয়াতে পটেনশিয়াল কিমান হ'ব ইয়াতে পটেনশিয়াল 0 হ'ব কাৰণ ইয়াতে কারেন্টৰ ভ্যালু 0 তো গ্যালভেনোমিটাৰৰ পটেনশিয়াল 0 হ'ব ওকে তাৰ পিছত এনেকে আহি আছে আহি মিলি ইয়াক লগ পালা তো ইয়াতে পটেনশিয়াল কিমান থাকিব এই পটেনশিয়ালটো কবা v = ir তো i মানে কিমান আছে ইয়াতে i - i1 আছে কারেন্ট হয়নে তাৰ পিছত ৰেজিস্ট্যান্স আছে r2 আৰু এই পটেনশিয়ালটো মাইনাসত হ'ব নে প্লাসত হ'ব এটো কারেন্টৰ ডাইৰেকশন এটো তুমি আহিছা তাৰে উল্টা ডাইৰেকশন অপোজিট ডাইৰেকশনত তো অপোজিট হলে আমি পটেনশিয়ালটো প্লাসত লিখিম ওকে সো আমি ইয়াতে দুটা পটেনশিয়াল পালো ইয়াৰে পটেনশিয়ালটো 0 হৈ গল তো আমি বেসিক্যালি এটো আৰু এটো যোগ কৰিলে টোটাল কিমান হ'ব 0 লিখিম এজ পাৰ লুপ ৰুল ওকে তো এখিনি মছিটো তোমালোকে এবাৰ নোট কৰি যাবা সো আমি এনেকে লিখিব পাৰো এতিয়া যে লুপ 1 তো নাম্বার 1 লুপত আমি লিখিব পাৰো পটেনশিয়াল -i1 r1 ইজ ইকুৱেল টু তাৰ পিছত ইয়াৰে পটেনশিয়াল 0 হ'ব হেতু নিলিখিলে হ'ব তাৰ পিছত ইয়াৰে পটেনশিয়াল কিমান হ'ব প্লাস আমি লিখিব পাৰো i - i1 তাৰ পিছত r2 ইজ ইকুৱেল টু 0 এনেকে লিখি ৰাখিলো ওকে এটো আমি পালো লুপ 1 ৰ কাৰণে এটা আকৌ আমি এতে লুপ এটা লম এটো লুপ 2 হ'ব তো ইয়াতে চোৱা তুমি এনেকে খোজ কাৰিছা যেনেকে যোৱা তোমাৰ ইচ্ছা হনে তো ইয়াতে যদি ক্লকৱাইজ যোৱা ইয়াতে ক্লকৱাইজ গৈছা এনেকো কথা নাই নহলে ইয়াতে ক্লক গৈছে এটো এন্টি ক্লকৱাইজ গৈছে একো প্ৰবলেম নাই যেনেকে যোৱা তোমাৰ ইচ্ছা তেনেকে আহিলা ঘুৰি আহিলা আহতে কাক লগ পালা ইয়াক লগ পালা আৰু ইয়াক লগ পালা তো ইয়াৰ পটেনশিয়াল 0 তো ইট মিন্স ইয়াৰ পটেনশিয়াল কিমান হ'ব তো ইয়াতে আমি পটেনশিয়াল কি লিখিম কারেন্ট ইনটু ৰেজিস্ট্যান্স কারেন্ট ইয়াতে i1 আছে ৰেজিস্ট্যান্স আছে r3 ইয়াৰে আৰু এটো মাইনাস হ'ব নে প্লাসত হ'ব কারেন্টৰ ডাইৰেকশন এটো তোমাৰো ডাইৰেকশন এটোৱে সেম ডাইৰেকশনত যায় আছে কারেন্টৰ লগত তেতিয়া পটেনশিয়ালটো মাইনাসত লিখিবা তাৰ পিছত ইয়াৰে পটেনশিয়ালটো কিমান হ'ব কারেন্ট ইনটু ৰেজিস্ট্যান্স তো এটা কারেন্ট কিমান আছে i - i1 কারেন্ট আছে ৰেজিস্ট্যান্সটো আছে r4 তো ইয়াতে চোৱা কারেন্টৰ দিশটো এটো তোমার দিশটো এটো উল্টা দিশ হৈছে কারেন্ট আৰু তোমাৰ দিশ অপোজিট হৈছে এতে তো অপোজিট হলে কি হট লিখিবা প্লাসত লিখিবা পটেনশিয়ালটো তো বেসিক্যালি আমি দুটা পটেনশিয়াল পালো ইয়াৰে পটেনশিয়ালটো 0 হ'ব ওকে সো ইট মিন্স লুপ 2 ৰ কাৰণে আমি কি লিখিম পটেনশিয়াল -i1 r3 তাৰ পিছত ইজ প্লাস লিখি দিও প্লাস i - i1 তাৰ পিছত এটা r4 লিখি দিলো
ওকে সো এনেকে এই পটেনশিয়েলটো ইয়াতে লিখি দিলো সাইন কনভেনশন লগাই ইজি তো এটা নেক্সট স্টেপটো আমি কি কৰিম এটো যদি হিপিনে লৈ যাবা এটো হিপিনে লৈ যোৱা বুলি ভাবা তো এটোক আমি এনেকে লিখিব পাৰো না I - I1 তাৰ পিছত R2 ইজ ইকুৱেল টু I1 R1 লিখিলা এটোক 1 ইকুৱেশ্যন কোৱা তাৰ পিছত এটোক হিপিনে লৈ যোৱা তো আমি লিখিব পাৰো I - I1 R4 ইজ ইকুৱেল টু I1 R3 লিখি দিলা ওকে আৰু এটোক নাম্বাৰ 2 ইকুৱেশ্যন কোৱা তো আমি যদি 1 ক 2 ৰে ডিভাইড কৰো ওকে 1 ডিভাইডেড বাই 2 কৰি দিও তেতিয়া 1 ত কি আছে এখিনি আছে তো আমি লিখিব পাৰো I - I1 তাৰ পিছত R2 ইজ ইকুৱেল টু তলত এটো লিখিব লাগিব I - I1 R4 আৰু ইয়াতে কি লিখিম যে I1 R1 তাৰ পিছত ইয়াতে I1 R3 লিখি দিলো ওকে ইজি হয় ডিভাইড কৰি দিলো এটা এখিনি কাটি যাব তাৰ পিছত এটো কাটি যাব সো বেসিক্যালি আমি কি পালো R2 ডিভাইডেড বাই R4 পালো ইজ ইকুৱেল টু R1 ডিভাইডেড বাই R3 পালো ওকে এটা তোমাক যদি এটো লাগে তেতিয়া হলে ক্রস মাল্টিপ্লাই কৰা হয় নহয় তো R3 টো ইপিনে লৈ আহা R3 ডিভাইডেড বাই R4 হ'ব ইজ ইকুৱেল টু R1 ডিভাইডেড বাই R2 হ'ব ওকে সো এই ৰিলেশনটো পালো R1 বাই R2 ইজ ইকুৱেল টু R3 বাই R4 এটোৱে তোমালোকক প্ৰুফ কৰিব দিয়ে ঠিক আছে ব্যালেন্স হুইটস্টোন ব্ৰিজৰ কাৰণে এই ৰিলেশনটো পাম সো বেসিক্যালি যেতিয়া কিবা কোৱেশ্চন পোৱা নিউমেৰিকেল পোৱা তাতে যদি কয় যে ব্যালেন্স হুইটস্টোন ব্ৰিজ বা ইয়াতে কারেন্ট ফ্লো হৈ থাকা নাই তেতিয়া আমি অটোমেটিক্যালি বুজিম যদি ইয়াতে কারেন্ট নাই তাৰ মানে এটো ব্যালেন্স হুইটস্টোন ব্ৰিজ হ'ব তেতিয়া আমি ডাইৰেক্টলি এই ৰিলেশনটো ইউজ কৰি যি লাগে আমাক উলিয়াব পাৰো ওকে হেনুকা কোৱেশ্চন আমি চাইছো অলৰেডি যেতিয়া আমি পঢ়িছিলো কিৰচফছ ল আৰু কম্বিনেশন অফ ৰেজিস্ট্যান্স তাতেও চাইছিলো ওকে তো সিম্পল এনেকে ভাইবা যদি কোৱেশ্চনত ইয়াৰ মাজৰে কারেন্টৰ ভ্যালুটো 0 দি আছে তেতিয়া আমি এই ৰিলেশনটো ইউজ কৰিব পাৰিম বিকজ ইয়াৰ মাজৰে কারেন্ট 0 হলে তেতিয়া এটো ব্যালেন্স হুইটস্টোন ব্ৰিজ হিচাপে কাম কৰিব যদি কারেন্টটো 0 নাথাকে ইয়াৰ মাজৰে তেতিয়া হলে আনব্যালেন্স হ'ব তেতিয়া জি উলিয়াব দে হেতু হিচাপত কৰিবা বাট ইয়াৰ পৰা ডাইৰেক্টলি মান এনেকুৱা কোৱেশ্চন নাহে এই ৰিলেশনটোৰ পৰা কোৱেশ্চন আহিব ওকে সো এইখিনিয়ে তোমালোকৰ ডেৰিভেশ্যন বেলেগে কোনে একদম সিম্পল হয় তাৰ পিছত আমি এটা কাম কৰিম নেক্সট ভিডিওটোত बोर्ड एग्जाমৰ কেইটামান কোৱেশ্চন সলভ কৰিম এই টপিকটোৰ ওপৰত অলপ বেলেগ বেলেগ টাইপৰ তাৰ পিছত তাৰে পিছৰ ভিডিওটো জেডব্লিউ কোৱেশ্চন এনেকৈ সলভ কৰিম ঠিক আছে এইখিনি আৰু বেলেগ একো নাই তো কিবা ডাউট আছে তুমি খুদিবা আৰু কি কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰিবা লাইক কৰিবা আৰু শেয়াৰ কৰি দিবা ঠিক আছে থ্যাংক ইউ